নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই পেৰাচিটামলৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। পেৰাচিটামলৰ জেনেৰিক নেম হ'ল এচিটামিনোফেন আৰু অফিচিয়েল স্পেচিফিক হ'ল BP, প্ৰেগনেন্সি কেটাগৰী হ'ল B, অৰ্থাৎ বাই USFDA। ড'জেছ ফৰ্ম হ'ল ইয়াত আছে আপোনাৰ টেবলেট, ছাছপেনশ্যন, PD ছাপ'চিটৰী আৰু ইনফেকশ্যন। ষ্ট্ৰেন্থটো হ'ল 500 mg টেবলেট আৰু 125 mg টেবলেট ছাছপেনশ্যন আছে। ভাৰতত থকা মূল ব্ৰেণ্ডসমূহৰ নাম হ'ল ড'ল 500 mg, মাইক্ৰ'লেব, পেচিমল 500, ইপকালেব আৰু চিপ্লা লিমিটেড, পেৰাচি 500, চিপ্লা লিমিটেড, পেৰাফাছ, চিপ্লা লিমিটেড, মেলিডেন্স 500, এবট হেল্থকেয়াৰ লিমিটেড, চিপমল, চিপ্লা লিমিটেড, এলজিনাফ, জেন'ফাৰ্মা, C37 500, নিবিলেব আৰু কেলপল 500, গেলেক্সো স্মিথ ফাৰ্মাচিউটিকেল আৰু ইয়াতে আছে ক্ৰচিন এডভান্স আছে গেলেক্সো স্মিথ ফাৰ্মাচিউটিকেল। তো বন্ধুসকল, মই এতিয়া ইণ্ডিকেশ্যন বা ব্যৱহাৰৰ বিষয়ে জনাম। এইটো সাধাৰণতে ফিভাৰ বা জ্বৰত ব্যৱহাৰ কৰা হয়, কমন কল্ড এণ্ড ইনফ্লুৱেঞ্জাত ব্যৱহাৰ কৰা হয়, হেডেক বা মূৰৰ বিষত ব্যৱহাৰ কৰা হয়, টুথেক বা দাঁতৰ বিষৰ কাৰণে পেৰাচিটামল ব্যৱহাৰ কৰা হয়, ইয়াৰেক মানে কাণৰ বিষৰ কাৰণে এই টেবলেটটো ব্যৱহাৰ কৰা হয়, মাইলজিয়া মানে মাংসপেশীৰ বিষৰ কাৰণে ব্যৱহাৰ কৰা হয়, ডিছমেনৰিয়া মাহেকীয়াৰ বিষ, ছোৱালীসকলৰ মাহেকীয়া বিষ সময়ত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি বন্ধুসকল, নিউৰ'লেজিয়া মানে স্নায়ুৰ বিষৰ কাৰণে ব্যৱহাৰ কৰা হয় আৰু বেক পেইন বা কঁকালৰ বিষৰ বাবে ব্যৱহাৰ কৰা হয়, অষ্টিঅ'আৰ্থৰাইটিছ পেইন বিষৰ কাৰণে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, পেৰাচিটামল ব্যৱহাৰ কৰাৰ পিছত বহুতো ছাইড ইফেক্টে দেখা দিয়ে, যেনেকৈ আপোনাৰ নাউজিয়া, বমি ভাৱ, ভমিটিং, বমি হোৱা, ডিছকমফৰ্ট, অস্থিৰতা দেখা দিয়া, ষ্টমাক পেইন, আপোনাৰ পেটৰ বিষ দেখা দিব পাৰে আৰু স্কিন ৰেছ আদি এনেকুৱা ধৰণৰ সমস্যাসমূহ দেখা দিব পাৰে। তো বন্ধুসকল, এইসমূহ আছিল পেৰাচিটামলৰ ছাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব আৰু এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ আপোনালোকে বন্ধ কৰিব। তো বন্ধুসকল, এতিয়া মই ড'জেছ বা সেৱনবিধিৰ বিষয়ে জনাম। এডাল বা বয়সীয়া লোকে এটাৰ পৰা দুটাকৈ টেবলেট 500 mg কৈ 4 পৰা 6 ঘণ্টা মূৰে আপোনালোকে খাব পাৰিব। চিলড্ৰেন বা শিশুৰ বাবে 6 পৰা 12 বছৰ বয়সৰ শিশুৰ বাবে 250 mg আৰু 500 mg কৈ প্ৰত্যেক দিনা 4-6 ঘণ্টা পিছে খাব পাৰিব। তো বন্ধুসকল, এতিয়া মই সৰু ল'ৰা ছোৱালীৰ বাবে ছাছপেনশ্যনৰ বিষয়ে আলোচনা কৰিম। 0 পৰা 3 মাহ বা 0 পৰা 3 মাহৰ শিশুৰ বাবে 10 mg কৈ পাৰ কেজি অনুসৰি আপোনালোকে 4 পৰা 6 ঘণ্টা মূৰে আপোনালোকে খুৱাব পাৰিব আৰু 3 মাহৰ পৰা 1 বছৰৰ ল'ৰা ছোৱালীৰ কাৰণে আপোনালোকে আধা চামুচকৈ বা আধা চামুচৰ পৰা 1 চামুচকৈ আপোনালোকে 4 পৰা 6 ঘণ্টা মূৰে আপোনালোকে খুৱাব পাৰিব। 1 বছৰৰ পৰা 5 বছৰ শিশুৰ বাবে আপোনালোকে 1 পৰা 2 চামুচকৈ 4 পৰা 6 ঘণ্টা মূৰে আপোনালোকে খুৱাব পাৰিব আৰু 6 পৰা 12 বছৰ শিশুৰ বাবে আপোনালোকে 2 পৰা 4 চামুচকৈ 4 পৰা 6 ঘণ্টা মূৰে আপোনালোকে খুৱাব পাৰিব। তো বন্ধুসকল, এয়া আছিল সেৱনবিধি। তো বন্ধুসকল, পেৰাচিটামল মেডিচিনটো কোনসকল ব্যক্তিয়ে খাব নোৱাৰিব বা ব্যৱহাৰ কৰিব নোৱাৰিব ইয়াৰ বিষয়ে জনাই আছোঁ। যিসকল লোকৰ লিভাৰ আৰু কিডনিৰ সমস্যা আছে সেইসকলে কেতিয়াও এই পেৰাচিটামল মেডিচিনটো ব্যৱহাৰ নকৰিব আৰু গৰ্ভৱতী মহিলাৰ বাবে এই মেডিচিনটো নিৰাপদ আছে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব।